নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনাৰ খুড়ৰিকে ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ আৰু মিনি আপডেট ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ। চ' বন্ধুসকল, আৰ আৰ বি ৰেলৱেৰ ফালৰ পৰা আপোনালোকৰ টকাবোৰ ৰিফাণ্ড কৰিবলৈ আৰম্ভ কৰিছে। যদিহে আপোনালোকে পদবোৰত এপ্লাই কৰিছিলে তেনেহ'লে আপোনালোকে ৰিফাণ্ডবোৰ পাব, কেনেকৈ পাব, কি পাব, চ' সেই সম্পৰ্কে নটিচ এখন আছে আৰু আপোনালোকক দেখাই দিবলৈ যত্ন কৰিম। চ' আপোনালোকে কেনেকৈ ৰিফাণ্ডবোৰ পাব তাৰ কাৰণে এপ্লাই কৰিব লাগিব, আপোনালোকে বেংকৰ ডিটেইলছবোৰ দিব লাগিব। চ' আপোনালোকে ভিডিঅ'টো সেইলৈকে চাওক। চ' তাৰ আগতে যদি আপোনালোকে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই, ছাবস্ক্ৰাইব কৰি ল'ব আৰু বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব। চ' বলবোৰ আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, তাৰ কাৰণে আপোনালোকে যদি ৰেলৱেৰ পৰীক্ষাত উত্তীৰ্ণ হৈছিলে বা আপোনালোকে যদি এপ্লাই কৰিছিলে তেনেহ'লে আপোনালোকে এইটো ৰিফাণ্ড কৰিবলৈ কাৰণে উপযুক্ত হ'ব, ৰিফাণ্ড পাবৰ কাৰণে। চ' তাৰ কাৰণে আপোনালোকে চাওক, ইয়াত লিংকটো আছে। ইয়াত লিংকটো কৈছে যে নটিচ অন দ্য ৰিফাণ্ড অফ এক্সামিনেশ্যন ফিজ এণ্ড দ্য কাৰেকশ্যন অফ বেংক একাউণ্ট ডিটেইলছ। চ' আপোনালোকে বেংক একাউণ্ট ডিটেইলছ আৰু নটিচখন আছে আৰু লগতে ইয়াত লিংকটো দিয়া আছে। চ' আপোনালোকে মই গোটেইখিনি কথা কৈ দিম। চ' আমি প্ৰথমতে নটিচখন চাই লওঁ, তাৰপিছত আমি কেনেকৈনো আমি বেংক ডিটেইলছবোৰ ভৰাম সেইবোৰ আপোনালোকক দেখাই দিওঁ। চ' বন্ধুসকল, এইখন নটিচ নটিচখন আপোনালোকে চাব পাৰে যে ৰেলৱে ৰিক্ৰুইটমেণ্ট বৰ্ডৰ ফালৰ পৰা নটিচখন আহিছে। চ' ইয়াত আছে যে ৰিফাণ্ড অফ এক্সামিনেশ্যন ফিজ এণ্ড দ্য কাৰেকশ্যন অফ বেংক ডিটেইলছ, বেংক ডিটেইলছৰ লগত আপোনালোকৰ জড়িত হয়। চ' আপোনালোকৰ এই ৰিফাণ্ডটো যিটো হ'ব, এই ৰিফাণ্ডটো হ'ব আপোনালোকৰ মিনিষ্ট্ৰিয়েল আৰু আইচলেটেড কেটেগৰীৰ যিটো পৰীক্ষা হৈ গৈছিলে আৰু যিসকল কেণ্ডিডেটে এই পোষ্টবোৰত এপ্লাই কৰিছিলে তেওঁলোকৰ কাৰণে ৰিফাণ্ডটো ইয়াত মুকলি কৰিছে আৰু নটিচখন তাৰ কাৰণে হয়। চ' আপোনালোকে চাওক, ইয়াত আপোনালোকে চাওক CN 3 2019ত যিটো আপোনালোকৰ এপ্লাই এডভাৰ্টাইজমেণ্ট নাম্বাৰ আছিলে। চ' ইয়াতো কৈছে যে যিসকল কেণ্ডিডেটে এই মিনিষ্টাৰিয়েল আৰু আইচলেটেড কেটেগৰীৰ পষ্টত এপ্লাই কৰিছিলে এগেইনষ্ট এডভাৰ্টাইজমেণ্ট নাম্বাৰ CN 3 2019, তেওঁলোকে কাৰণে নটিচ হয় আৰু তেওঁলোকে পাবৰ কাৰণে উপযুক্ত হয়। চ' এই নটিচখনত কৈছে যিহেতু এই প্ৰচেছটো মানে আপোনালোকৰ এপ্লিকেশ্যন প্ৰচেছটো দুবছৰ আগতে ষ্টাৰ্ট হৈ গৈছিলে আৰু সেই সময়ত যিসকল কেণ্ডিডেটে বেংকৰ ডিটেইলছবোৰ আছে হয়তো কিবা কাৰণত তেওঁলোকৰ বেংকৰ ডিটেইলছবোৰ এইখিনি সময়ৰ ভিতৰত চেঞ্জ হৈ যাব পাৰে, নিশ্চয়কৈ চেঞ্জ হ'ব পাৰে। আৰু লগতে বেংকৰ যিবোৰ ডিটেইলছ থাকে IFSC কোড বা তেনেকুৱা ধৰণৰ কোডবোৰ হয়তো বেংকৰ ফালৰ পৰাও চেঞ্জ হ'ব পাৰে। চ' আপোনালোকে নতুনকৈ এতিয়া সেই ডিটেইলছবোৰ ভৰাব দিছে যিটো বৰ্তমান সময়ত আছে। আৰু লগতে এনেকুৱা ধৰণৰ হৈছে যে এটা একাউণ্টৰ পৰাই যিহেতু আমি বহুতো কেণ্ডিডেটে কি কৰে অনলাইন মাধ্যমত কেফেৰ পৰা গৈ কেনে অনলাইনটো কৰে। চ' এজন মানুহৰ একাউণ্টৰ পৰাই তেওঁলোকে পইচাটো পে'মেণ্ট কৰে। চ' তেনেকুৱা ক্ষেত্ৰতো হৈছে যে কি কৈছে এজন মানুহৰ একাউণ্টৰতো বহু কেণ্ডিডেটৰ নাম সোমাই আছে তেনেকুৱা ধৰণৰ কৈছে। চ' কেণ্ডিডেটসকলৰ নিজৰ একাউণ্ট ডিটেইলছবোৰ ইয়াত দিবলৈ নটিচখনত কৈছে। চ' তাৰ কাৰণে আপোনালোকে যিটো নিজৰ একাউণ্ট বেংকৰ একাউণ্ট ডিটেইলছটো ভৰাব সেইটো আপোনালোকৰ লিংকবোৰ অ'পেন কৰি দিয়া আছে আৰু সেই লিংকটো অ'পেন থাকিব আপোনালোকৰ 2/3/2021 মানে মাৰ্চৰ 2 তাৰিখৰ পৰা 17 তাৰিখলৈকে আপোনালোকৰ এপ্লিকেশ্যন আপোনালোকৰ লিংকটো এক্টিভেট থাকিব। এইখিনি সময়ৰ ভিতৰত আপোনালোকে নিজৰ বেংকৰ ডিটেইলছবোৰ দিব পাৰিব আৰু সেই বেংকৰ ডিটেইলছত আপোনালোকৰ পইচাটো সোমাই যাব। চ' এনেকুৱা ধৰণৰ কথাবোৰ কৈছে আৰু এইটো হ'ল আপোনালোকৰ মাত্ৰ এবাৰে এপৰচুনিটি দিব এনে ধৰণৰ কৰিবৰ কাৰণে, চেঞ্জ কৰিবৰ কাৰণে। চ' আপোনালোকে যি এবাৰতে ডাটাটো ভৰাব সেই ডাটাটো একেবাৰে শুদ্ধ কৰি ভৰাব, তাৰপিছত আৰু দ্বিতীয় চান্স নিদিয়ে বুলি কৈছে। চ' যদিহে কিবা কাৰণত আৰু আপোনালোকৰ বেংকৰ ডিটেইলছবোৰ ফৰৱাৰ্ড মানে ভুল হৈ যায় তেনেহ'লে আৰ আৰ বিয়ে ইয়াৰ কাৰণে ৰেছপনচিবল নহয় বুলি এই নটিচখনত কৈছে। চ' আমি এতিয়া লিংকটোলৈ যাওঁ। লিংকটোলৈ যাই কেনে যদিহে আপোনালোকে এপ্লাই কৰিছিলে তেনে কেনেকৈ ৰিফাণ্ডৰ কাৰণে এপ্লাই কৰিব, বেংকৰ ডিটেইলছবোৰ ভৰাব সেইখিনি চাই ল'ব পাৰিব। চ' বন্ধুসকল, তাৰ কাৰণে আমি ৰেলৱে ৰিক্ৰুইটমেণ্ট মেন আৰ আৰ বি গুৱাহাটীৰ ৱেবছাইটটোলৈ আহিলোঁ। চ' তাত আপোনালোকে যিটো 3 নম্বৰ লিংক আছে এই 3 নম্বৰ লিংকটোত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ যি ৰিফাণ্ড কৰিবৰ কাৰণে ডিটেইলছবোৰ ভৰাব লাগে সেইটো আপোনালোকৰ লগইন পেজটো আহি যাব। চ' লগইন পেজটো আপোনালোকে এনেকুৱা ধৰণৰ চাওক, আপোনালোকে ইয়াতো উল্লেখ কৰা আছে যে আপোনালোকৰ 15-17 তাৰিখলৈকে আপোনালোকৰ মাৰ্চৰ 17 তাৰিখলৈকে লিংকবোৰ অ'পেন থাকিব, 17 তাৰিখে 5টা বজালৈকে লিংকবোৰ অ'পেন থাকিব। চ' ইয়াত আপোনালোকৰ যিটো ৰোল নম্বৰ আছে ৰোল নম্বৰটো আপোনালোকে নিশ্চয়কৈ এডমিট হৈ যদি মিনিষ্টাৰিয়েল আৰু আইচলেটেড কেটেগৰীৰ পৰীক্ষাত এপিয়াৰ হৈছিল তেওঁলোকৰ আপোনালোকে ৰোল নম্বৰটো পাব। সেই ৰোল নম্বৰটো ইয়াত বহাব, নিজৰ ডেট অফ বাৰ্থটো ইয়াত বহাই দিব, তাৰপিছত ইয়াত কেপচা কোডটো বহাব। কেপচা কোডটো বহাই কেনে আপোনালোকে লগ ইন কৰিব। লগ ইন কৰিলে আপোনালোকৰ বেংকৰ ডিটেইলছ ভৰোৱা পেজটোলৈ আপোনালোকক ৰিডাইৰেক্ট কৰিব। চ' বন্ধুসকল, আপোনালোকে লগ ইন কৰাৰ পিছত আপোনালোকৰ লিংক পেজখন এনেকুৱা ধৰণে অ'পেন হ'ব য'ত আপোনালোকৰ ইয়াত ৰোল নম্বৰটো নিজৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লিখা থাকিব, ইয়াত ৰোল নম্বৰটো লিখা থাকিব আৰু ইয়াত কেণ্ডিডেটৰ নামটো থাকিব। তাৰপিছত আপোনালোকে বাকী তলৰখিনি আপোনালোকে এবাৰৰে ফিল আপ কৰিবৰ কাৰণে চান্স পাব, এইখিনি শুদ্ধকৈ ফিল আপ কৰিব লাগিব। ইয়াত হৈছে যে একাউণ্ট হোল্ডাৰ নেম, আপোনালোকে যিটো বেংকৰ একাউণ্ট আছে সেই একাউণ্টত আপোনালোকৰ কি নামৰে আছে সেই একাউণ্টৰ নামটো, একাউণ্টত যিটো নামেৰে আপোনালোকৰ নাম আছে সেই নামটো ইয়াত ভৰাব লাগিব। তাৰপিছত একাউণ্ট নাম্বাৰ, IFSC কোড, বেংকৰ IFSC কোডটো ভৰাব লাগিব আৰু ইয়াত আপোনালোকৰ বেংকৰ নেম মানে কোনটো বেংকত একাউণ্ট আছে সেইটো ইয়াত ভৰাই দিব। ভৰাই কেনে আপোনালোকে এই বক্সটোত ক্লিক কৰিব। ক্লিক কৰাৰ দিয়াৰ পিছত আপোনালোকে ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰি দিয়া লাগে আপোনালোকৰ ডিটেইলছবোৰ
তেওঁলোকে ছাবমিট কৰিবলৈ লৈ ল'ব। আৰু আপোনালোকক সন্মুখত এখন পেজ এখন ওলাব যিটোত সুধিব যে আমি যিবোৰ আপোনালোকে যিবোৰ ডাটা ভৰালে সেইবোৰ ঠিকে ঠাকে আছে নাই। যদি আপোনালোকে কনফাৰ্ম কৰি দিয়ে আৰু যদি ছাবমিট কৰি দিয়ে তেনেহ'লে আপোনালোকৰ সকলোবোৰ ডাটা ছেভ হৈ যাব আৰু সেইটো আপোনালোকে এবাৰে চেঞ্জ কৰিব পাৰিব। চ' আপোনালোকে যেতিয়া ডাটাবোৰ ভৰাব শুদ্ধকৈ ভৰাব, মানে চাই চিতি ভৰাব আৰু অকণমান, যাতে কোনো ধৰণৰ ভুল নহয়, কাৰণ এই চাঞ্চটো এবাৰে দিছে। চ' বন্ধুসকল, এইখিনি কোৱা ধৰণে আপোনালোকে যদি মিনিষ্টাৰিয়েল আৰু আইচলেটেড কেটেগৰীৰ কাৰণে পোষ্টবোৰত এপ্লাই কৰিছিলে আৰু পৰীক্ষাত যদি এপিয়াৰ হৈছিলে তেনেহ'লে আপোনালোকে এই আপোনালোকে ৰিফাণ্ডটো পাবৰ কাৰণে যোগ্য হয় আৰু আপোনালোকে এটি সোনকালে 17 তাৰিখৰ আগতে এইখিনি কথা ফিল আপ কৰিব পাৰিব। চ' বন্ধুসকল, আমাক যদি কোনোবা বন্ধুবান্ধৱী এই পোষ্টত এপিয়াৰ হৈছে তেওঁলোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ আশা কৰিলোঁ। চ' আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আপোনালোকৰ নিব হ'ব, থেংক ইউ, ধন্যবাদ।